শোণিতপুৰ জিলাৰ ৰঙাপাৰা সমষ্টিৰ অন্তৰ্গত বালিগাঁও কেন্দ্ৰীয় নামঘৰ প্ৰাংগণত দেওবাৰে দিনৰ 10 বজাত বালিগাঁও মিচিং মৌৰং অকুম লত্তাত পূব ভৰলী আৰু পশ্চিম ভৰলী বাংকে টাকাম মিচিং পৰিণ কোবাং টি এম পি কেৰ উদ্যোগত অত্যাধুনিক প্ৰেক্ষাগৃহ নিৰ্মাণৰ ক্ষেত্ৰত জিয়া ভৰলী অঞ্চলৰ বিশিষ্ট সমাজকৰ্মী কমিছন মিলিয়ে 2 বিঘা ভূমি দান দিয়াৰ সন্দৰ্ভত এখনি ৰাজহুৱা সভা অনুষ্ঠিত হয়। উক্ত সভাত ভূমিদাতা কমিছন মিলি উপস্থিত থাকি ভাষণ প্ৰসংগত কয় যে খনামুখ ব্যৱসায় কেন্দ্ৰৰ সমীপত মই মোৰ নিজা ভূমি 2 বিঘা অত্যাধুনিক প্ৰেক্ষাগৃহ নিৰ্মাণৰ বাবে দান কৰোঁ। লগতে উক্ত প্ৰেক্ষাগৃহত মিচিং জনগোষ্ঠীৰ পৰম্পৰাগত সাজপাৰক লৈ এটা মিউজিয়ামো থাকিব বুলি জানিবলৈ দিয়ে। তেওঁৰ এনে মহান পদক্ষেপক অঞ্চলবাসীয়ে বহু শলাগ লয়। আৰু অৰুণাচলৰ বিভিন্ন জেগাত বসতি, তেওঁলোকে বেমাৰ আজাৰ পেচেণ্ট বা চৰকাৰী ৰাজহুৱা কামত গুৱাহাটী বা বিভিন্ন জেগালৈ যাবলগীয়া হয়। কিন্তু মধ্যস্থ জেগা হিচাপে খনামুখত এটা গেছ হাউচ নোহোৱাৰ কাৰণে যথেষ্ট অসুবিধা হয়। সেই কথা অনুভৱ কৰিয়ে যোৱা বছৰ বালিগাঁৱত চুলুং ফেষ্টিভেল হৈছিল, আদি আৰু মিচিঙে মিলি পাতিছিল। এই চুলুং ফেষ্টিভেলত এই বিষয়টো আমি অভাৱ অনুভৱ কৰিলোঁ যে গেছ চাচো এটা লাগে। তেতিয়া মাটিৰ বিষয়টো ওলোৱাত তাত মই কনামুখ চেণ্টাৰত হাইৱে'ৰ কাষতে 10 কঠা মাটি দিবৰ কাৰণে, গেছ চাচৰ কাৰণে দিবৰ কাৰণে মই সিদ্ধান্ত লৈ তাতে ঘোষণা কৰিলোঁ। আৰু আজি টি এম পি কে অনুষ্ঠিত কৰা আজিৰ এই ৰাজহুৱা সভাত আনুষ্ঠানিকভাৱে মই মাটি দিয়াৰ কথাটো ইয়াত ঘোষণা কৰিছোঁ। জামুগুৰি হাটৰ পৰা চন্দন শৰ্মা, ৰিপৰ্ট অসম টুডে'।